এইপিনে চাওকচোন বাপেক জীয়েকৰ টোপনি কেনেকুৱা টোপনি মাৰিছে জীয়েকে বাপেকে জীয়েক বুলি আমাৰ মেকুৰী পোৱালিটোক এইকাৰণে কৈছোঁ মিষ্টাৰে কয় এইজনী আমাৰ ছোৱালী বুলি কয় সেইকাৰণে কৈছোঁ হেল্ল' এভৰিৱান গুড মৰ্ণিং মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু মোৰো বৰ্তমান ভালে আৰু আপোনালোকক যে কৈছিলোঁ আগৰ দুটা ভিডিঅ'ত মই কৈছোঁ নহয় যে মোৰ হাত পুৰা মানে চেন্সলেছ হৈ থাকে আকৌ এনেকৈ মানে মোহাৰি থাকিলেহে মানে চেন্স আহে তেনেকৈ কৈছিলোঁ নহয় আপোনালোকক তো সেইকাৰণে মই খোৱা আৰম্ভ কৰিছোঁ তো আজি আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিম যদিহে আপোনালোকেও তেনেকুৱা হয় বা তেনেকুৱা নহ'লেও এনেও খাব পাৰে বহুত বেছি ভাল আমাৰ তেজৰ কাৰণে বহুত বেছি ভাল বলকচোন বেক কেমেৰা কৰি আপোনালোককো দেখাই দিওঁ মইনো কি খোৱা আৰম্ভ কৰিছোঁ তো এয়া মই খাবলৈ আৰম্ভ কৰা বস্তুখিনি এয়া মই যোগাৰ কৰি লৈছোঁ এপিচ আদা এটা ডালিম এৰুৱাই লৈছোঁ আৰু এয়া দুটা বিট সৰু সৰু টুকুৰা কৰি কাটি লৈছোঁ আৰু এপিচ নেমু তো এতিয়া এইখিনি মই জুচ বনাম তাৰপিছত খোৱা আৰম্ভ কৰিম এনেধৰণে খালে বিট আৰু ডালিমৰ গুটিটো আমাৰ শৰীৰৰ কাৰণে কিমান ভাল সকলোৱে জানে গতিকে বলক বাকীখিনি কাম আৰম্ভ কৰোঁ হৈছেনে পানী লাগিবনে আৰু এখন লোৱা তো এইপিনে এতিয়া মোৰ জুচ বনি গ'ল এই চাব পাৰে কি ধুনীয়া জুচ হৈছে ডালিম আৰু বিট আদা মিলাই জুচ আৰু এইপিনে নেমু পিচ থৈ দিছোঁ জুচখিনি খোৱাৰ সময়ত হেৰি কৰি ল'ম আৰু ভালকৈ এতিয়া লাৰি দিওঁ অলপ জুচখিনি তুমি নকৰিবা মুনু আমাৰ এই মুনু মায়ে আমাক একো কৰিব নিদিয়ে তুমি তাত যোৱা মুনু তাত যোৱা ৱাহ জুচ পিনে গ্লাছটোত বাকি লওঁ তো এক গ্লাছ আৰু অকণমান ইয়াত আছে সেইখিনি পিছলৈ খাম এইখিনিকে খাই লওঁ আগতীয়াকৈ একদম পূৰা ফুল কৰি দিলে পৰি যাব সেইকাৰণে আৰু এতিয়া এই নেমু পিচ চেপি দিওঁ নেমু যে ভালকৈ ৰখেই নাই মানে দোকানত বিক্ৰী কৰা নেমু কেতিয়াবা ছিঙি আনিছিলে বিক্ৰী কৰিবলৈ তো ৰসটো নাই আৰু বাকলটো খুব বেছি ডাঠ কিন্তু আমাৰ ওচৰতে বৰমাহঁতৰ ঘৰত আছে নেমুকেইটাও ডাঙৰ ডাঙৰ পকা আৰু পাতল বাকলটো পাতল আৰু বহুত ধুনীয়া ৰস কিন্তু ইয়াতে ইমান ৰসেই নাই এইটো নেমু উপায় নাই এনেধৰণে উলিয়াব লগা হৈছে ৰসকণ অকণমান নিমখ দি দিওঁ এইকণ নিমখ দি দিছোঁ যাতে নিমখৰ সোৱাদটো আহে আৰু খাব যাতে ভাল লাগে মুখত সোৱাদটো সেইকাৰণে দি দিছোঁ আৰু এতিয়া অলপ লাৰি দিওঁ তো মোৰ জুচ ৰেডি হৈ গ'ল গোটেইখিনি লৈ ল'লোঁ আৰু মিষ্টাৰে মানে মোক বেলেগ দিনাখন ভাতৰ লগত বিট বিলাহী গাজৰ পিঁয়াজ দি পেলাই চালাড বনাই দিয়ে কিন্তু মই মানে চালাড খাই ইমান ভাল নাপাওঁ
সেইটো কাৰণে এতিয়া মানে জুচ বনাই দিয়া হৈছে যে জুচ বনাই খোৱা এনেকৈও ভাল লাগিব আৰু যিহেতু ডালিমৰ গুটিটো গাজৰৰ লগত মিক্স হয় আমাৰ তেজৰ কাৰণে বহুত বেছি ভাল আৰু খট্টা মিঠা এটা সোৱাদ আহিবৰ কাৰণে তাৰ বাহিৰে আকৌ ডাইজেষ্ট হ'বৰ কাৰণেও আদা তাৰপিছত আকৌ নেমু ৰস আৰু অকণমান নিমখ দিও লৈছোঁ যাতে খাবলৈও ভাল লাগে সেইকাৰণে তো জুচ ৰেডি তো খাওঁ এতিয়া তো আপোনালোকেও এনেধৰণে খাব পাৰিব উটটো পূৰা পিংক হৈ গৈছে দাঁতো পিংক হৈছে তো আপোনালোকেও এনেধৰণে খাব পাৰিব আমাৰ শৰীৰৰ কাৰণে খুব বেছি ভাল তেজৰ কাৰণে বিশেষকৈ তো সেয়াই মোৰ যি হাত ভৰি চেন্সলেছৰ প্ৰব্লেমটো হৈছে বুলি কৈছোঁ আগৰ ভিডিঅ'ত তো সেইকাৰণে বৰ্তমান মই এনেধৰণে খাবলৈ লৈছোঁ গতিকে আপোনালোকেও খাব পাৰে প্ৰব্লেম হওক নহওক বাচ্চাৰ কাৰণেও ডাঙৰৰ কাৰণেও খুব বেছি ভাল আৰু আপোনালোকে জানে ডালিমটো বা বিটটো তেনেকুৱা গাজৰো দিব পাৰে মোৰ গাজৰৰ ফ্লেভাৰটো ভাল নালাগে একচুৱেলি সেইকাৰণে দিয়া নাই কিন্তু মিষ্টাৰে যেতিয়া চালাড বনাই দিয়ে গাজৰ বিট বিলাহীটো ভাল বুলি কয় তো বিলাহী আৰু পিঁয়াজ চব মিক্স কৰি দিয়ে কিন্তু মই চালাড খাই বেয়া পাওঁ ন সেইকাৰণে মানে এতিয়া এনেকৈ জুচ বনাই দিয়া হৈছে লৈছোঁ সেইকাৰণে ভাবিছোঁ আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰি থওঁ আপোনালোকৰ কামত আহিব যিসকলে মাইণ্ডত নাভাবে ন কিছুমানে জানে সকলোৱে যে এইটো বস্তু ভাল আমাৰ শৰীৰৰ কাৰণে হ'লেও কিছুমানৰ সময় সুবিধা নিমিলে টাইমৰ অভাৱত আৰু কিছুমানে বাছ এনে মাইণ্ডত নাহেও যেতিয়া কাৰোবাক দেখা যায় তেনেহ'লে মাইণ্ডত আহে সেইটোৱে কথা তো আপোনালোকেও এনেধৰণে ফ'ল' কৰিব পাৰিব তো আজি ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰিছোঁ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ লাভ ইউ অল বাই বাই